हेलो एंड वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार আর আপোনালো সকলোকে মোৰ ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো। হেপী নিউ ইয়াৰ। কি ফটুৱা কৰি আছা? মই কিন্তু কৰি বিবৰে সব টিংকুদাই কৈ আছে, কাৰণ টিংকুদা টেণ্টৰ ভিতৰত আছে আৰু মই আছোঁ পানী খাইটিত। এতিয়া এইটো পুৰা পিছফালে পুৰা কুঁৱলী। আমি গোটেই 31st আমি ইয়াতে চেলিব্ৰেট কৰিলোঁ, এনজয় কৰিলোঁ পুৰা মজাকে। এতিয়া মই যাওঁ। আজি হৈছে 2021 চনৰ 1st January আৰু আমাৰ গোটেই ৰাতিটো ভালকৈ চেলিব্ৰেট হৈ গ'ল। আৰু এতিয়া মই গৈ আছোঁ ঘৰ। তাৰপৰা ক'ত যাম আপোনালোকক দেখুৱাই আছোঁ। চালো আৰু এতিয়া মই আহি পালোঁ ঘৰ, ফ্ৰেছ হৈ ল'লোঁ। বহুত বহুত বেছি ঠাণ্ডা লাগিছে, অ' মাই গড। কেনেকুৱাকৈ যে আহিছোঁ ক'ব মানে ফিল কৰা নাই আৰু। এতিয়া আহিলোঁ আহি আৰু এতিয়া ক'ত গৈ আছোঁ মই? শ্বুটিং। আজি 1st January দিনা শ্বুটিং কৰিবলগীয়া হৈছে। ইয়াতকৈ দুখৰ কথা আৰু কি হ'ব পাৰে? আমাৰ আহিবলগীয়া চিৰিয়েল কাৰণে তাত কোনো এক্সকিউজ নাই। জানুৱাৰী 1st January হওক বা 31st December হওক, শ্বুটিং কৰিবই লাগিব যদি শ্বেডিউলত পৰে। চ' এতিয়া আমি মই গৈ আছোঁ মানে চিৰিয়েলৰ লোকেশ্যনলৈকে। তাৰপিছত তাত গৈ চাওঁ আৰু আজি কেনেকৈ শ্বুটিং কৰোঁ। মনটো একেবাৰে নাই, বাট নো অপশ্যন। চ' ব'লক যাওঁ। আজি নতুন বছৰৰ বাৰ ফালৰ পৰা গিফ্ট, থেংক ইউ। এয়া আমি ধুনীয়াকে এটা এটা মিঠাই খাম। এতিয়া মোৰ ফেভৰেট। চ' তোমাৰ 1st January-ত আজি শ্বুটিং কৰি কেনেকুৱা লাগিছে? মোৰ বঢ়িয়া লাগিছে। মানে 1st January, 1st day অফ দ্য ইয়াৰ শ্বুটিং এৰে পাৰ কৰিছোঁ। মানে মানে গোটেই বছৰটো যাতে কাম কৰিবলৈ পাওঁ সেইটো আশাতে আছোঁ। পাৰ্টি চাৰ্টি কৰাৰ কোনো ইমান হেৰি নাই। তুমি মোৰে আশাত চেঁচা পানী ঢালি দিলা। মানে আই ৱাজ চ' এক্সাইটেড। মানে তুমি কবা আৰু কিবা এটা ভাল লাগিব? নাই নাই নাই, আই এম ভেৰি এক্সাইটেড। আজি শ্বুটিং আছে আৰু লগতে আমিও একেলগে চিন কৰিম। আজি ফাৰ্ষ্ট টাইম মানে আহিনৰ আবেলি জানুৱাৰী 18 তাৰিখৰ পৰা আহি আছে। আপোনালোকৰ প্ৰিয় সুৰভিও এক্টিং কৰিছে, মোৰ ভণ্টি হৈছে আৰু লগতে ময়ো কৰিছোঁ। মই চিৰিয়েলখন কান্দিয়ে থাকিব লাগে, বাট চিৰিয়েলখন ভাল হ'ব, নিশ্চয় ভাল হ'ব। আৰু আমাৰ কৰিও খুব ভাল লাগিছে ন? বহুত বেছি, বহুত বেছি। লগতে আপোনালোকৰ প্ৰিয় অভিনেতা উৎপল দাস আছে, অপৰ্ণা বা আছে, দেৱজিৎ দা আছে আৰু বাচুদাও আছে। বহুত বছৰৰ পাছত কাম বেক কৰিছে ত্ৰিবেণী বাও আছে, অংকিতা শইকীয়া আছে। বহুত জবৰদস্ত ষ্টাৰ কাষ্ট হয়। এণ্ড দিব্যজ্যোতি মহন্তও আছে। বহুত খতৰনাক ষ্টাৰ কাষ্ট হয়। তাৰ উপৰিও ডিৰেকশ্যন কৰিছে ৰূপকমল হাজৰিকাই, দ্য ওৱান এণ্ড অনলি, যোনে বহুত হিট ধাৰাবাহিক দি থৈছে ৰং চেনেল আৰু বেলেগ চেনেলতো। তেখেতৰ অৰ্ধাংগিনী ক্ষীৰজনাকৰ নাম প্ৰতিজন মানুহৰ মুখত শুনা পায়ে থাকে আৰু এতিয়া শুনা পাব আহিনৰ আবেলি। চাবলৈ নাপাহৰিব 18 জানুৱাৰীৰ পৰা কেৱল আপোনালোকৰ প্ৰিয় চেনেল ৰঙত। মোৰ মুখস্থ হৈ গৈছে আপোনাৰ কেনেকুৱা অনুভৱ আজি? আমি 1st বছৰটোৰ প্ৰথম দিনা আমি শ্বুটিং কৰি আছোঁ। ভাল লাগিছে,
শ্বুটিং কৰি তাতে আজি প্ৰথম বছৰ প্ৰথম দিনা সকলোকে নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ সুৰভি চেনেলটোৰ ফালৰ পৰা। চাই থাকিব, অতি সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ এখন নতুন ধাৰাবাহিক লৈ। আৰু এতিয়া আছোঁ আমি বাহিৰত শ্বুটিং কৰি, আউটডোৰ অকণমান আছিলে আজি, চ' আউটডোৰ কৰিবলৈ আহিছোঁ। আৰু এইটো ব্লগত ইমান শ্বুটিঙৰ মানে উৎপলদাহঁতৰ ইমান তেনেকৈ নেদেখিব, কাৰণ উৎপলদাৰ লগত মই দুদিনেই শ্বুটিং কৰিছোঁ আৰু সেই দুদিন ইমান ভিডিঅ' বনোৱা নহ'ল। এবাৰ মানে মই আহিনৰ আবেলিৰ স্পেচিয়েলি আহিনৰ আবেলি বুলিয়ে ব্লগ এটা বনাম, য'ত মানে চব আহিনৰ আবেলিৰ শ্বুটিং বা কি কৰোঁ কি চলে গোটেইখিনি বস্তু দেখাম। এইটো যোনটো আছিলে এইটো ফাৰ্ষ্ট জানুৱাৰীৰ আছিলে মই কি কৰিলোঁ, চ' সেইটো ডেইলি ব্লগ টাইপৰে হৈ গ'ল। বাট আহিনৰ আবেলি এটা বেলেগকৈ আহিব। চ' মোৰ হৈ গ'ল শ্বুট অ'ভাৰ, আজি বেলেগ চিন আছিলে কাৰণে মোক সোনকালে পেক আপ কৰি দিলে 7 বজাত। মোৰ অকণমান কিবা কিবি কিনিবলগীয়া আছিলে, সেইকাৰণে মই আহিলোঁ গ্ৰেণ্ড ফেক্টৰী আৰু এতিয়া মই খাই আছোঁ কৰ্ণ একচুৱেলি। আৰু আজি 1 জানুৱাৰীৰ দিনা মই অকলে শ্বপিং কৰি গৈছোঁ। মই আগতে কৈছোঁ আগৰ ব্লগটোত যে মই অকলে টাইম স্পেণ্ড কৰি ভাল পাওঁ, সেইকাৰণে ভাবিলোঁ যে অকণমান শ্বপিং কিবা কিবি ল'বলগীয়া আছে সেইখিনি লওঁ। গ্ৰেণ্ড ফেক্টৰীত একচুৱেলি একো নাছিলে, কালেকশ্যন একো ভাল নাই আৰু মই যি ল'ব বিচাৰিছিলোঁ সেইটো নাই। ত' ট্ৰেঞ্চত ওচৰতে ট্ৰেঞ্চখন আছিলে, সেইকাৰণে ট্ৰেঞ্চত সোমালোঁ। এতিয়া হ'ল হৈ এতিয়া অকণমান কাম আছে আৰু সেইখিনি কাম কৰি ঘৰ যাওঁ। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'। আপোনালোকে দেখিলে মই 1 জানুৱাৰীৰ দিনা কি কি কৰিলোঁ। আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোকে মোৰ ইউটিউব ফেমিলিলৈ ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা, মৰম আৰু যিমান বেষ্ট উইচেছ আছে গোটেইখিনি যাচিলোঁ। আশা কৰোঁ যেনে এই নৱবৰ্ষটো, এই ইংৰাজীৰ যোনটো নিউ ইয়েৰ, এইটো যাতে আপোনালোকৰ বহুত বহুত ভাল যায়, মনে বিচৰা ধৰণে সুখী হওক। আৰু এয়াই চাই থাকিব, এণ্ড যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল, আৰু লগতে ওচৰত থকা ন'টিফিকেশ্যন বেলটো অন কৰি থৈ দিব, চ' ডেট মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে যাতে ন'টিফিকেশ্যন পাই যায়। এণ্ড কীপ ৱাচিং, বাই বাই, লাভ ইউ অল। সদায় এনেকৈ মৰম দি গৈ থাকি যায়।